নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ বাইছ বৰ্ষত মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি মই লৈ আহিছোঁ তোমালোকৰ যিটো অসমীয়া কিতাপ আছে অসমীয়া কিতাপৰ যিটো মই অসমীয়া পাঠ আছে চৈয়দ আব্দুল মালিকে লিখা চৈয়দ আব্দুল মালিকে লিখা যিটো তোমালোকৰ অধ্যায় আছে পাঠ মই অসমীয়া চ' সেই মই অসমীয়াৰ কবিতাটোৰ সাৰাংশ তোমালোকৰ মাজলৈ আজি মই লৈ আহিছোঁ যিটো সাৰাংশ অৰ্থাৎ মূলভাৱ দুহেজাৰ বাইছ বৰ্ষত কটাৰ বহুত সম্ভাৱনা আছে বা এইটো তোমাৰ পৰীক্ষাত কাটিবই চ' ছাত্ৰ ছাত্ৰীসকল এইটো যিটো মই অসমীয়া কবিতাটোৰ সাৰাংশ আছে এইটো দুহেজাৰ বিশ চনত এবাৰ কাটি আছিলে এইবাৰো তোমাৰ কটাৰ সম্ভাৱনা আছে আৰু ইয়াত চোৱা তোমালোকে মই অসমীয়া কবিতাটোৰ সাৰাংশ লিখা এইচ এছ এল চি টুৱেণ্টি অৰ্থাৎ টু থাউজেণ্ড টুৱেণ্টি তত তোমাৰ এইটো কাটিছিলে এইবাৰ কটাৰ সম্ভাৱনা আছে ছ' এই উত্তৰটো হৈছে তোমালোকৰ ভালদৰে শিকিবলৈ চেষ্টা কৰিবা ইয়াত সুন্দৰকৈ দিয়া আছে আৰু ভালদৰে বুজিবলৈ চেষ্টা কৰিবা চ' ছাত্ৰ ছাত্ৰীসকল আৰু এটা কথা যদি আমাৰ চেনেলটো তোমালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা আৰু এনেদৰে সদায় তোমালোকে কুৱেশ্যন এনচাৰবিলাক পাই থাকিবা ছ' এতিয়া ইয়াত কোৱা হৈছে মই অসমীয়া কবিতাটোৰ সাৰাংশ লিখা ইয়াত চোৱা মই অসমীয়া কবিতাটোত সাৰাংশ লিখা তোমাৰ এচ এল জি দুহেজাৰ বিছ চনত এবাৰ আহিছিলে ছ' ইয়াৰ উত্তৰটো হৈছে সুন্দৰকৈ মই তোমালোকক দেখাই যাম ভাৰতবৰ্ষত মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰা বিশ্ব বিজয়ী মোগলসকলে স্বাধীন অসম আক্ৰমণ কৰি অসমতো মুছলিম ৰাজ্য স্থাপনৰ আশাৰে অসমত সৌসন্য প্ৰদৰ্পণ কৰিছিল সি তাৰপিছত কৈছে মোগলসকল অসম ভূমিৰ সমৰ্থলী উপস্থিত হোৱাৰ স্বাধীন অসমৰ স্বাধীন চেতিয়া অসমীয়াই পুৰুষ নাৰী সম্বন্ধে হাতত হেংদাং লৈ অতি বীৰত্ব আৰু সাহসৰে নিজ মাতৃভূমি স্বাধীনতা তথা স্বতন্ত্ৰতা ৰক্ষা কৰিবলৈ মোগলসকলৰ সন্মুখত বুকু পাতি থিয় হৈছিল কি তাৰপিছত কৈছে অসমীয়া সেনাৰ শাসক বল বিক্ৰমৰ আগত মোগল সেনাষ্টিব নোৱাৰি পৰাজয় বৰণ কৰি পিছ হুহুকি গ'ল মোগল সেনাই অসমীয়া মানুহৰ বল বিক্ৰম সাহস আৰু দেশপ্ৰেমৰ পৰিচয় পাই আচৰিত হ'ল আনহাতে অসমৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু সম্পদসমূহ দেখিও বিস্ময়ভোধ হোৱাৰ উপৰিও অতিকে মুগ্ন অতিকে মগ্ন হৈ পৰিল পৰাজয় বৰণ কৰি স্বদেশলৈ উভতি যোৱা মোগল দেখিলেই মোগল দেখিলেই অসম চৌদিশে দুখৰ পাশাৰ ইয়াৰ সেউজীয়া গছ গছনি চৰাই চিৰিকটিয়ে মনোমুখা ৰূপ ধাৰণ কৰিছে ধুবুৰীৰ বনত নিয়ৰৰ টোপোলাবোৰে সূৰ্যৰ পোখৰত পোকুতাৰ দৰে তিৰবিণী আছে তিৰবিৰাই আছে গছৰ পাতবোৰ জাংফাই মীনা কৰাৰ দৰে জিলিকিছে ইয়াৰ ধূলি পালিত মৰ্কৰত মৰ্কট বাখৰৰ দৰে মূল্যৱান বস্তু নিহিত হৈ থাকে ভৰিৰ গছক পৰিলেহে সেইবোৰ ভাগি যায় নদীৰ পালিত সোণৰ কেঁচুৱা পাই হাতীৰ তাঁতেৰে খৰ চোলা সাজে চৰ্গদবে শাক কৰি চাউল দেৱল নিৰ্মাণ কৰিছিল চাউলেৰে দেৱল নিৰ্মাণ কৰে অৰ্থাৎ কৰিছিল বাখৰৰ খাৰু আঙুঠি ঘৰাই পিন্ধে মখৰৰ শিঙৰ বেপা বজাই সাগৰ সাদৃশ্য খাল বিলত সোণ বৰণীয়া পুঠি মাছ পুঠি মাছে জঁপিয়াই ভেকুলীয়ে সেন্দুৰৰ ফুট লৈ জঁপিয়াই মাটিৰ চৰুত জুকিহে সোণ ৰূপ দিয়ে অসমৰে বিনন্দিন ৰূপে দেশীমুগ্ধ হৈ অসমীয়া মানুহৰ মৌ সনা মাত কথাত বন্দী হৈ একাংশ মোগল সেনাই অসমকে নিজ মাতৃভূমি বুলি স্বীকাৰ কৰি ইয়াৰ কলা সংস্কৃতিত একাকাৰ হৈ অসমতে থাকি গ'ল কবিয়ে কবিয়েও অসমৰ কোনো কালে নজখুখা নপবা এই ঐতিহ্যক সুঁৱৰি মৰি হৈ তেওঁ অসমীয়াকৈ পুনৰ জনম ল'বলৈ মনে প্ৰাণে কামনা কৰিছে অসমীয়াৰ পৰিচয় তেওঁৰ চিৰকাল অসমতে থাকিব ছ' ছাত্ৰ ছাত্ৰীসকল এইখিনি দি সমাপ্ত ক'ল তোমালোকৰ মই অসমীয়া নামৰ পাতৃৰ মূল বাবতাত সাৰাংশ চ' ছাত্ৰ ছাত্ৰীসকলে ইয়াত সুন্দৰকৈ দিয়া হৈছে তোমালোকে এইটো পৰীক্ষাত লিখিলে ভুল মাৰ্ক পাই যাবা চ' ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ যদি আজিৰটো ভিডিঅ' ভাল লাগে তেন্তে এটা লাইক কৰিবা ছ' আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ছ' এইটোৱেই হৈছে তোমালোকৰ মই অসমীয়া কবিতাটোৰ মূল বাবতাত সাৰাংশ এইখিনি দি সমাপ্ত কৰিলোঁ ধন্যবাদ